আপুনি বাৰু চাকৰি বিচাৰি আছে নেকি? ঘৰতে এনেই বহি আছে নেকি বা চাকৰিৰ সন্ধান কৰি আছে নেকি? আপোনাৰ বাবে এটা ভাল খবৰ। যুদ্ধবাজ ইজৰাইলত খালী হৈছে প্ৰায় 1,00,000 পদ, আৰু 1,00,000 পদত নিযুক্তি দিবৰ বাবে এতিয়া প্ৰাৰ্থী বিচাৰি থকা হৈছে ইজৰাইলত। আৰু ইজৰাইলে ইতিমধ্যে প্ৰকাশ কৰিছে যে প্ৰায় 1,00,000 পদত মানুহ লাগে চাকৰিৰ বাবে। এই পদসমূহ হৈছে নাৰ্ছিং খণ্ড, ব্যক্তিগত সহায়ক আৰু কেয়াৰটেকাৰ। ইজৰাইলত এতিয়া চাকৰিৰ বজাৰ বহিছে, চাকৰিৰ দুৱাৰ মুকলি হৈছে। আপুনি যদি বিচাৰিছে বিদেশত গৈ চাকৰি কৰি অধিক ধন সংগ্ৰহ কৰিম বুলি ভাবিছে বা অধিক ধন উপাৰ্জন কৰিম বুলি ভাবিছে, তেনেহ'লে ইজৰাইললৈ যাওক আৰু ভাৰতীয় টকাৰ হিচাপত যথেষ্ট দৰমহা আপুনি লাভ কৰিব পাৰিব ইজৰাইলত যদি আপুনি চাকৰি কৰে। ইয়াৰ কাৰণটো হৈছে যে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ পিছতে দেশখনত বিভিন্ন খণ্ডত নিয়োজিত হৈ থকা প্ৰায় 90,000ৰো অধিক পেলেষ্টাইনী লোকৰ ৱৰ্ক পাৰ্মিট কেঞ্চেল কৰিছে দেশখনে, যাৰ পৰিপ্ৰেক্ষিতত ইজৰাইলত এতিয়া প্ৰায় 1,00,000ৰো অধিক চাকৰিৰ পদ খালী হৈছে। অৱশ্যে আপুনি এই চাকৰি কৰিবৰ কাৰণে কোনো ধৰণৰ আপোনাক উচ্চ ডিগ্ৰী নালাগে বা আপোনাৰ বিশেষ ডিগ্ৰী ডিপ্ল'মাৰ প্ৰয়োজন নহয়। আপুনি সাধাৰণভাৱে ইংৰাজী জানিলেই হ'ল, আৰু কেয়াৰটেকাৰ, নাৰ্ছিং খণ্ড বা ব্যক্তিগত সহায়ক হিচাপে আপুনি চাকৰিত মকৰল হ'ব পাৰিব, তাকো ভাৰতীয় টকাৰ হিচাপত উচ্চ নিৰিখত। এই সুবৰ্ণ সুযোগ আপুনি গ্ৰহণ কৰিব পাৰে। আপোনাৰ যদি মন আছে বাহিৰত গৈ চাকৰি কৰাৰ বা আপুনি যদি এটা চাকৰি বিচাৰি আছে বা চাকৰিৰ সন্ধানত আছে, তেনেহ'লে ভাৰত চৰকাৰৰ বিদেশ মন্ত্ৰণালয়ৰ জৰিয়তে আপুনি ইজৰাইললৈ যাব পাৰে, কিয়নো ভাৰত চৰকাৰ আৰু ইজৰাইলৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছে। 2017 চনত প্ৰধানমন্ত্ৰী মোদীয়ে ইজৰাইল ভ্ৰমণ কৰাৰ পিছতেই দুয়োখন দেশৰ মাজত দ্বিপাক্ষিক সম্পৰ্ক উন্নত হৈছিল। কূটনৈতিক আৰু বৈদেশিক নীতিৰ ক্ষেত্ৰত দুয়োখন দেশৰ মাজত যথেষ্ট শিথিলতা আছে। গতিকে আপুনি যদি ইচ্ছা কৰে তেনেহ'লে ইজৰাইললৈ গৈ অনায়াসে আপুনি চাকৰি কৰিব পাৰে, ধন ঘটিব পাৰে, আৰু এই সুবৰ্ণ সুযোগ আগবঢ়াইছে ইজৰাইল চৰকাৰে। ইজৰাইল চৰকাৰে প্ৰকাশ কৰা তথ্য অনুসৰি প্ৰায় 1,00,000ৰো অধিক লোকৰ পদ খালী হৈছে, আৰু প্ৰায় 90,000ৰো অধিক লোক পেলেষ্টাইনী লোক যিসকলে তাত কাম কৰি আছিলে হামাছৰ সৈতে যুদ্ধ হোৱাৰ পিছতেই সেই লোকসকলৰ ৱৰ্ক পাৰ্মিট কেঞ্চেল কৰা হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত সেই লোকসকলে ইজৰাইল এৰি নিজ দেশলৈ গুচি আহিবলগীয়া হৈছে বা তেওঁলোকে চাকৰি হেৰুৱাইছে, যাৰ বাবে এতিয়া চাকৰিৰ বজাৰ মুকলি হৈছে ইজৰাইললৈ। আৰু আমি যদি লক্ষ্য কৰোঁ, ইজৰাইলত ভাৰতবৰ্ষই নহয় অসম তথা উত্তৰ পূবৰ বহুলোকে ইজৰাইলত বিভিন্ন স্থানত বিভিন্ন বিভাগত কৰ্মৰত হৈ আছে আৰু উচ্চ নিৰীখত দা দৰমহা গ্ৰহণ কৰি আছে। ইজৰাইলত যথেষ্ট সা সুবিধা পোৱা যায়। বিশেষকৈ আমি আপোনালোকক উল্লেখ কৰিব বিচাৰিম যে যুদ্ধৰ বাতৰি সম্প্ৰচাৰৰ মাজতে আমি অসমৰে গুৱাহাটীৰ এজন ব্যক্তিৰ আমি সাক্ষাৎকাৰ প্ৰকাশ কৰিছিলোঁ। তেওঁ বিগত প্ৰায় 7 বছৰ ধৰি ইজৰাইলত কৰ্মৰত হৈ আছে আৰু তেওঁ যথেষ্ট সা সুবিধা লাভ কৰি তেওঁ যথেষ্ট উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। গতিকে আপুনি যদি ভাবে তেনেহ'লে নাৰ্ছিং খণ্ড হয় খণ্ডতেই হওক বা ব্যক্তিগত সহায়কে হওক বা কেয়াৰটেকাৰ, এনেকুৱা ধৰণৰ বিভিন্ন শিতানত পদ খালী হৈছে, এই পদসমূহত আপুনি ইচ্ছা কৰিলে আপুনি যোগদান কৰিব পাৰে। অৱশ্যে তাৰ বাবে আপুনি ইংৰাজী জনাটো প্ৰয়োজন। আপুনি উচ্চ শিক্ষিত নহ'লেও বিশেষ ডিগ্ৰী ডিপ্ল'মা নাথাকিলেও আপুনি ইজৰাইলত চাকৰি অনায়াসে কৰিব পাৰিব, আৰু যদিহে ভাৰতীয় হয় তেনেহ'লে ইজৰাইল চৰকাৰে আৰু অধিক সুবিধা প্ৰদান কৰে, কিয়নো ভাৰত আৰু ইজৰাইলৰ মাজত এটা পুৰণি সম্পৰ্ক আছে। 2017 চনৰ পৰা সেই সম্পৰ্ক বেছি কটকটীয়া হৈছে, আৰু মণিপুৰ, মেঘালয়ৰ পৰা আৰম্ভ কৰি মিজোৰাম, এই উত্তৰ পূৰ্বাঞ্চলৰ এইকেইখন ৰাজ্যৰো যথেষ্ট লোকে ইজৰাইলত কাম কৰি আছে বা তেওঁলোকে তাত চাকৰি কৰি আছে। গতিকে ইজৰাইল চৰকাৰৰ এই সুবিধা আপুনি গ্ৰহণ কৰিবলৈ এয়াই সম্পূৰ্ণ সুযোগ। যুদ্ধ বিধ্বস্ত গাজা বা পেলেষ্টাইনৰ যিসকল লোকে ইজৰাইলৰ পৰা চাকৰি এৰি তেওঁলোকে তালি টোপোলা বান্ধি ঘৰ পাইছেহি, তেওঁলোকৰ ঠাইত খালী হোৱা এই পদবীসমূহ এতিয়া পূৰণ কৰিবৰ বাবে ইজৰাইলে চিন্তা চৰ্চা কৰিছে আৰু তেওঁলোকে ইচ্ছা প্ৰকাশ কৰিছে। কোনো দেশৰ যদি
চাকৰি খণ্ডত যদি কোনো দেশৰ লোকসকল বা নাগৰিক যদি গৈ পেলাই তেওঁলোকে তাত আত্মনিয়োগ কৰিব বিচাৰে তেনেহ'লে ইজৰাইল চৰকাৰে সেই সা সুবিধা আগবঢ়াব আটাইতকৈ ডাঙৰ কথা যে ইজৰাইললৈ আপুনি চাকৰি কৰিবলৈ গ'লে আপুনি উচ্চ শিক্ষিত নহ'লেও হ'ব আপুনি যদি চাকৰি বিচাৰি আছে বা আপুনি চাকৰিৰ সন্ধানত আপুনি চিন্তাত পৰিছে বা চাকৰিৰ কাৰণে আপুনি চেষ্টা চলাই আছে বাৰে বাৰে আপুনি বিভিন্ন পৰীক্ষা দিছে বা বাৰে বাৰে আপুনি বিভিন্ন ঠাইত সাক্ষাৎকাৰ দিছে আপোনাৰ চাকৰি হোৱা নাই তেনেহ'লে আৰু চিন্তাৰ কাৰণ নাই ইজৰাইলৰ যি চাকৰি মুকলি হৈছে বা যি চাকৰিৰ বজাৰ খোল খাইছে সেই বজাৰৰ দুৱাৰ আপোনাৰ কাৰণে মুকলি আছে আপুনি সাধাৰণতে আপুনি সাধাৰণভাৱে ইংৰাজী জানিলেই ইজৰাইললৈ যাব পাৰিব অৱশ্যে তাত কিছু কথা আছে ভাৰতৰ যি বৈদেশিক নীতি আছে বা ভাৰতৰ যি বৈদেশিক মন্ত্ৰালয় আছে তেওঁলোকৰ কিছু নীতি নিয়ম আপুনি অনুসৰণ কৰিব লাগিব বা সেই নীতি নিয়ম অনুসৰি আপুনি ভিছা এপ্লাই কৰি সেই ধৰণে আপুনি যাব লাগিব আৰু তাৰ বাবে ভাৰত চৰকাৰে আপোনাক সহায় কৰিব যি ধৰণে বিদেশলৈ অন্য ৰাষ্ট্ৰলৈ ভাৰতবৰ্ষৰ মানুহ গৈ থাকে ঠিক তেনেধৰণে আপুনি সাধাৰণভাৱে যাব পাৰিব আৰু ইজৰাইল চৰকাৰে আপোনাক ৱৰ্ক পাৰ্মিট প্ৰদান কৰিব যদিহে আপুনি ইজৰাইলত চাকৰি কৰিবলৈ যাওঁ বুলি ভাবিছে বা ইজৰাইলত আপুনি থাকিম বুলি ভাবিছে আমি ইতিমধ্যে এটা উদাহৰণ দিছোঁ যে বেছি নহয় গুৱাহাটী মহানগৰীৰে এজন ব্যক্তি বিগত 7 বছৰ ধৰি তেওঁ ইজৰাইলত কৰ্মৰত হৈ আছে আৰু তেওঁ যথেষ্ট দৰমহা লাভ কৰে যথেষ্ট সা সুবিধা আছে আৰু ইজৰাইলত চাকৰি কৰাৰ এটা সুন্দৰ পৰিৱেশ আছে তেওঁ প্ৰকাশ কৰিছে আমি আমাৰ পূৰ্বৰ সাক্ষাৎকাৰসমূহত আমি প্ৰকাশ কৰিছিলোঁ গতিকে ইজৰাইলত চাকৰি কৰাৰ ক্ষেত্ৰত ভাৰতীয় নাগৰিকৰ বাবে কোনো বাধা নিষেধ নাই আৰু ইজৰাইলে সদায় বিচাৰে যে ইজৰাইলৰ শ্ৰম খণ্ডত ভাৰতৰ মানুহ যদি যায় বা ভাৰতীয় নাগৰিক যদি যায় তেওঁলোকে সেয়া সা সুবিধা তেওঁলোকে প্ৰদান কৰে গতিকে এয়া সুবৰ্ণ সুযোগ এই সুযোগ নেহেৰুৱাব আপুনি যদি চাকৰি কৰিব বিচাৰে তেনেহ'লে ইজৰাইললৈ যাব পাৰে আৰু তাৰ বাবে আপুনি কিছু ৰিচাৰ্চ কৰিব লাগিব আৰু কেনেধৰণে ইজৰাইললৈ যাব লাগে ইজৰাইললৈ যোৱাৰ আগতে কি কি কৰিব লাগিব সেয়া আমি আপোনালোকক ক'ম কেনেকৈ আপুনি ইজৰাইললৈ যাব পাৰিব বা ইজৰাইললৈ যোৱাৰ আগতে ক'ত যোগাযোগ কৰিব সেই বিষয়েও আমি আপোনালোকক জনাম আৰু কেনেধৰণৰ খণ্ডত আপুনি নিয়োগ লাভ কৰিব পাৰে বা আপোনাক কেনেধৰণে নিয়োগ কৰিব সেই সম্পৰ্কেও আমি বিশদভাৱে জনাম কিন্তু ইংৰাজী জনাটো যথেষ্ট প্ৰয়োজন কাৰণ ইংৰাজী নাজানিলে আপুনি অসুবিধাত পৰিব যিহেতু এখন বিদেশী ৰাষ্ট্ৰত যাব আপোনাৰ ইংৰাজী জনাটো অতিকৈ প্ৰয়োজন আৰু সেয়া অৱশ্যে আপুনি খুব উচ্চমানৰ ইংৰাজী নাজানিলেও হ'ব আপুনি ইংৰাজী ভাষাত কথা বতৰা বা বাৰ্তালাপ কৰিব পৰা হ'লেই হ'ল আপুনি অনায়াসে লাভ কৰিব পাৰিব ইজৰাইলত খালি হোৱা 1,00,000 চাকৰিৰ ভিতৰত এটা চাকৰি আৰু সেয়া আপোনালৈ ৰৈ আছে ইজৰাইলে দুৱাৰ মুকলি কৰিছে বিশ্বৰ বিভিন্ন দেশৰ লোকেও এই সুযোগৰ অপেক্ষাত আছে কিন্তু ভাৰতীয়সকলৰ বাবে এই কথা এটাই সুযোগ যে ভাৰতীয়সকলৰ সৈতে বা ভাৰতবৰ্ষৰ চৰকাৰৰ সৈতে ইজৰাইল চৰকাৰৰ আছে অতি পুৰণি সম্পৰ্ক দ্বিপাক্ষিক আমাৰ যি সম্পৰ্ক আছে দুয়োখন দেশৰ মাজত বা বৈদেশিক যিবিলাক নীতি থাকে সেই নীতিৰ ক্ষেত্ৰত ইজৰাইল আৰু ভাৰতবৰ্ষৰ নীতি কিছু শিথিল গতিকে এই ক্ষেত্ৰত আপুনি কোনো ধৰণৰ অসুবিধা নাপাব আপুনি সিদ্ধান্ত লওক ক'ত চাকৰি কৰিব বা আপুনি ভাৰত এৰি বাহিৰত যদি চাকৰি কৰিব বিচাৰিছে তেনেহ'লে সিদ্ধান্ত আপোনাৰ আৰু তাৰপিছত আপুনি আগবাঢ়ক আমি আপোনালোকক জনাই যাম কেনেধৰণে আপুনি ইজৰাইললৈ যাব পাৰে বা কাৰ লগত আপুনি যোগাযোগ কৰিব লাগিব বা প্ৰাথমিক কাম আপোনাৰ কি হ'ব পাৰে সেই সম্পৰ্কে আমি আপোনালোকক সকলো বিস্তাৰিতভাৱে জনাবলৈ চেষ্টা কৰিম